নমস্কাৰ মই নৱশ্য এটা বিশেষ খবৰ লৈ আহিছোঁ এল পি ইউ পিৰ মেৰিট লিষ্টৰ সম্পৰ্কত এল পি ইউ বিৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব সেই সম্পৰ্কে ইতিমধ্যে বহুতে আশা কৰি আছে যে কেতিয়া মেৰিট লিষ্ট প্ৰকাশ হ'ব কাৰণ এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন অহা নাই যে আমুক তাৰিখতেই মেৰিট লিষ্ট প্ৰকাশ হ'ব বুলি কিন্তু আজি শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে যে খুব সোনকালেই মেৰিট লিষ্ট প্ৰকাশ হ'ব কিন্তু এই ৱৰ্ডটোৱে কয় যে খুব সোনকালে মেৰিট লিষ্ট পোৱা হ'ব মানে কেতিয়া পোৱা হ'ব শিক্ষামন্ত্ৰী মহোদয়ে হয়তো নাজানে এতিয়া কথা হ'ল যে আজি শিক্ষামন্ত্ৰী মহোদয়ে কেইবাটাও খবৰ জনাইছে এল পি ইউ বি মেৰিট লিষ্টৰ উপৰিও যে যিসমূহ বিদ্যালয়ত এশতকৈ বেছি ষ্টুডেণ্ট আছে সেইসমূহ বিদ্যালয়ত এতিয়াৰ পৰা প্ৰধান শিক্ষকৰ পদ থাকিব মানে প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰি তাত নিয়োগ কৰিব যিসমূহ বিদ্যালয়ত এশতকৈ বেছি ষ্টুডেণ্ট আছে সেইসমূহ বিদ্যালয়তহে দিয়া হ'ব প্ৰধান শিক্ষকৰ পদ এতিয়া কথা হ'ল যে যিসমূহ বিদ্যালয়ত এশতকৈ ল'ৰা ছোৱালী কম আছে সেইসমূহ বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ নাথাকিব তৃতীয়তে শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে যে যিসমূহ বিদ্যালয়ত এতিয়াও শিক্ষকৰ অভাৱ আছে মানে ধৰক কোনোবা এখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰী বেছি আছে কিন্তু তাৰ অনুপাত শিক্ষক নাই গতিকে সেইকাৰণে ৰেচনালাইজেশ্যন প্ৰক্ৰিয়াটো ইতিমধ্যে চলি আছে ৰেচনালাইজন প্ৰক্ৰিয়াটোৰ কাৰণে ইতিমধ্যে শিক্ষক সন্মিলনীৰ লগত তেখেতে আলাপ আলোচনাত বহিব আৰু তাৰপিছতেই ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াৰ যোগেদি শিক্ষকৰ যিটো সমস্যা এই সমস্যাটো দূৰ কৰিব আজি কি কৈছে শিক্ষামন্ত্ৰী মহোদয়ে আপোনালোকক শুনালে বিচাৰিছোঁ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ তেওঁলোকৰ মহাৰজত জয়ন্তী বৰ্ষৰ লগতে চৌৰাল্লিছত ৰাজ্যিক অধিৱেশনত মই অংশগ্ৰহণ কৰোঁ আৰু তেওঁলোকক জনাওঁ ইতিমধ্যে আমি প্ৰধান শিক্ষকৰ পদ প্ৰাথমিক বিদ্যালয়ত আমি সৃষ্টি কৰাৰ কাৰণে আগবাঢ়িছোঁ কিন্তু সকলো প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি নহয় যিবিলাক প্ৰাথমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা এশ বা চতুৰ্থিক আছে সেই বিদ্যালয়বিলাকত প্ৰধান শিক্ষকৰ পদ সৃষ্টি হ'ব ইয়াত প্ৰয়োজনীয় অনুমোদন আমি লাভ কৰিছোঁ গতিকে পোন্ধৰ আগষ্টৰ ভিতৰত মই কামখিনি সম্পূৰ্ণ কৰাৰ অৰ্থাৎ পদ সৃষ্টি কৰাৰ কামখিনি সম্পূৰ্ণ কৰাৰ চেষ্টা কৰিছোঁ মই এতিয়া যিহেতু এক তাৰিখে স্কুল খুলিব এক তাৰিখে স্কুল খোলাৰ পাছত আমি সবিশেষ তথ্য আৰু লাভ কৰিম যে তাৰে ভিতৰত কিমানে আকৌ এটেণ্ডেঞ্চ দিব বা দিছে নে এই স্কুলখিনি তেওঁলোক মানে সঁচাকৈ নাই যদি নাই তেনেহ'লে তেওঁলোকৰ প্ৰফাইলখিনি ডিএেক্টিভেট কৰিব পৰা যাব আমি প্ৰথমটো হ'ল যে এটা বিদ্যালয় ৰেচনেলাইজেশ্যন সেইটোৰ কাৰণে এটা শিক্ষাক্ষেত্ৰ বুলি আঁচনি লৈ বিদ্যালয়ৰ এমাল কেমেচন মাৰ্জাৰৰ প্ৰক্ৰিয়া চলি আছে আৰু ইয়াত মই অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ সহযোগিতা বিচাৰিছোঁ বিদ্যালয় ৰেচনেলাইজেশ্যনৰ পাছত প্ৰয়োজনীয় পদক্ষেপটো হ'ল যে শিক্ষকৰ ৰেচনেলাইজেশ্যন বহু শিক শিক্ষানুষ্ঠানত প্ৰয়োজনতকৈ অধিক শিক্ষক আছে কিন্তু বহু বিদ্যালয়ত প্ৰয়োজনীয় শিক্ষক নাই হাইলাকান্দি জিলাৰে বৰ্ডাৰ এৰিয়াৰ স্কুলবিলাকত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বহুত বেছি কিন্তু প্ৰয়োজনীয় শিক্ষক শিক্ষয়িত্ৰী নাই এইটো কেনেধৰণে দিব পৰা যায় তাৰ কাৰণে এটা ৰেচনেলাইজেশ্যনৰ ৱেম হৈছে আৰু সেইটো কাৰ্যকৰী কৰাৰ ক্ষেত্ৰতো মই শিক্ষক সন্মিলনীৰ সহায় সহযোগিতা বিচাৰিছোঁ চাওক যেতিয়া কোনো দুৰ্যোগ হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বানপানী হয় ভূমিকম্প হয় বা ইলেকশ্যন যেতিয়া হয় ইলেকশ্যনটো সদায় নহয় ইলেকশ্যন পাঁচ বছৰৰ মূৰত এবাৰ হয় মেইনলি তিনিটা মেজৰ ইলেকশ্যন পঞ্চায়ত ইলেকশ্যন এম এল এ ইলেকশ্যন এম পি ইলেকশ্যন এইটোৰ বাহিৰে বেলেগ কি কামত হ'ব এতিয়া প্ৰত্যাহাৰ কৰা হ'ব অলপ সময় লাগিব আমি কাৰ্যকৰী কৰিম এইটো আবেদনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে এতিয়া তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব